মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আহিছে আমাৰ ঘৰলৈ এজন বিশেষ আলহী আৰু তেওঁৰ লগত আলহী আহিলেতো ভাল লাগেই নহয় জানো আৰু তেওঁৰ লগত আজি এটা এক্সপেৰিমেণ্ট কৰিবলৈ লৈছোঁ তাত একেজনী মানুহে মই সদায় মেকআপ চেকআপ লৈয়ে থাকোঁ বিভিন্ন কেৰেক্টাৰ কৰিয়ে থাকোঁ কিন্তু আজি অকণমান ডিফাৰেণ্ট কৰিব খুজিছোঁ আপোনালোকৰো যাতে উপযোগী হয় তেনেকুৱাকৈ ভিডিঅ' এটা প্ৰস্তুত কৰিব খুজিছোঁ বিশেষকৈ মহিলাসকলৰ কাৰণে শাড়ী একেটা মেটেৰিয়েলৰে কিন্তু তিনিটা ডিফাৰেণ্ট লুক তেওঁ মোক দিব চাৰিটাও হ'ব পাৰে ডিপেণ্ড কৰিব মানে ইমান গৰম হৈছে নহয় কাপোৰ পিন্ধিবলৈকে মন নাযায় গতিকে তিনিটা ডিফাৰেণ্ট লুক তেওঁ দিব কটন শাড়ী কেনেকৈ বিভিন্ন বেলেগ বেলেগ জুৱেলাৰীৰ লগত বা হেয়াৰ ষ্টাইলৰ লগত এয়া কৰিব পাৰি সেইটো তেওঁ কৰিব আপোনালোকে চাবচোন তেওঁৰ মেকআপটো কেনেকুৱা পায় আৰু মোৰ গোটেই কমপ্লিট গেটআপটো হোৱাৰ পাছত আপোনালোকে ক'ব যে কেনেকুৱা লাগিছে কোনটো গেটআপ সকলোতকৈ ভাল লাগিছে তেতিয়াহ'লে তেওঁৰ লগত পৰিচয় কৰাই দিওঁ আপোনালোকে আগতেও লগ পাইছে তেওঁালেপা খালে সিয়ে খাইছে আৰু এইটো মানে তিনিটা লোক দিব বেলেগ বেলেগ একেবাৰে আৰু মানা আৰু মিনিয়ে বনাইছে আজি এটা বিশেষ ৰেচিপি মানা কি বনাই আছা কি এটা কি বনাবা এইটো পাকিস্তানীটো নে কি নে কি এইখিনি হৈছে মই পিন্ধিবলগীয়া শাড়ী কেইবাখনো আছে দেখিছেনে বেলেগ বেলেগ কালাৰ এতিয়া নিপনে মই চুজ কৰিম কোনখিনি পিন্ধো আৰু কি ওপৰত থৈ দিব লগা হৈছে তিনিখন শাড়ী পিন্ধিছো আৰু তিনিওখন শাড়ীৰ কম আপোনালোকে অনুমান কৰিব পাৰিছেনে বাৰু কোনোবাই যদি পাৰিছে কবচোন লুকটো আচলতে পূজা আহি আছে এইবাৰ ছেপ্তেম্বৰ মাহত পূজা গতিকে শাৰীখন আৰু ফুল গেট আপটো মই দেখাম মানে দেখুৱাব লাগিব মানত মাতিব লাগিব কিন্তু এই গহনাটো দেখিছে হেণ্ডমেড জুৱেলাৰী এটা খুব ধুনীয়া মই বহুদিনৰ পৰা ভাবি আছিলোঁ ক'ত পিন্ধিম ক'ত পিন্ধিম আৰু ফাইনেলি আজি নিপন আহিলে আৰু জুৱেলাৰীটো পিন্ধিবলৈ এটা চাঞ্চ পালোঁ ইয়েৰিংটো দেখিছে ইমান ধুনীয়া আৰু ব্লাউজটো একেবাৰে কটন গতিকে পিন্ধি পেলাই খুব ভাল লাগিছে সেইটো এটা অৰ্ণামেণ্টছ ব্লেকৰ লগত খুব ধুনীয়াকৈ গৈছে আৰু শাৰীখন বিৰাটেই আৰামৰ বিৰাটেই আৰামৰ চুলিখিনি খুব বেছি একেবাৰে চিম্পুলকৈ ৰখা হৈছে পিছফালে নেখাই দিছোঁ সেয়া সেয়াই গতিকে খুব খৰধৰকৈ যদি পূজা চোৱাৰ বতৰত আমি পূজা চাবলৈ যাওঁ তেতিয়াহ'লে এই লোকটো ল'ব পাৰিনে কি কয় একদম বেংগলী বেংগলী ফ্লেভাৰ এটা আছে ন বেং মানে পূজাত যেনেকৈ পিন্ধি যায় খুব ধুনীয়াকৈ মই আগতে চিনেমাবিলাক চাওঁ মুনমুন চেন হওক সুচিত্ৰা চেন হওক পুৰণা দিনৰ কথা কৈছোঁ তেওঁলোকে খুব ধুনীয়াকৈ দেৱশ্ৰী ৰায় শতাব্দী ৰায় তেওঁলোকক দেখিছিলোঁ খুব ধুনীয়া ধুনীয়াকৈ এনেকৈ শাৰীবিলাক পিন্ধি পূজাৰ বতৰত যায় মোৰো খুব পিন্ধিবলৈ মন যায় আৰু নিপদে মোৰ ফাৰ্ষ্ট লুকটো এনেকৈ দিলে এতিয়া নিপদে আপোনালোকক দেখাই দিব সম্পূৰ্ণ শাড়ীখন খুব কিন্তু কমটি দামৰ শাড়ী দেই এইখন সেইটোও মই কৈ দিছোঁ খুব কমটি দামৰ শাড়ী কিন্তু খুব ধুনীয়া এটা কিতাপ আহিছে চাওক আপোনালোকক কেনেকুৱা লাগিছে ফাৰ্ষ্ট লুকটো ক'ব এতিয়া আমি দিবলৈ গৈ আছোঁ ছেকেণ্ড লুকটো কিন্তু তাৰ আগতে নিপদে আপোনালোকক দেখুৱাব মোৰ সম্পূৰ্ণ কেতাবটো প্ৰায়বিলাক মহিলাই চেষ্টা কৰে তেওঁলোক ফেশ্বনেবল হৈ থাকক অথচ বেছি টকাও খৰচ নহওক মই হ'লে এইটো চেষ্টাত পূৰা থাকোঁ এখন শাৰী বহুত দাম দি লোৱাতকৈ সেই দামটোৰে মই বেলেগ বেলেগ বিভিন্ন শাৰী ল'ম আজিও সেইটোৱে প্ৰয়াস কৰিছোঁ শাৰীখন কমতি দামী হ'ব পাৰে কিন্তু ফুল গেটআপটো লোৱাৰ পাছত মানুহক দেখিবলৈ অকণমান বেলেগ লাগে লাগিছেনে বাৰু এইযোৰ আৰু বিশেষ একো কৰা নাই কিন্তু এবাৰ চুলিখিনি বান্ধি দিছিলে আৰু এতিয়া খুলি দিছে আৰু মোৰ ব্লাউজটো অকণমান ইউনিক এইটো দেখিছেনে হাতখন মই লুজকৈ পিন্ধিছোঁ নিপনে হাঁহিছে হাতখন লুজকৈ পিন্ধিছোঁ আৰু শাড়ীখন বৰ ধুনীয়া ৰঙা এইখন খুব ধুনীয়া শাড়ী এইখন সেয়ে আৰু মই বাৰু দেখুৱাই দিছোঁ পিছফালৰ পৰা আৰু এতিয়া মই সঁচা কথাটো কওঁ আচল কথাটো মানুহে আচলতে ইচ্ছা কৰিলে যিকোনো লোক এটা ল'ব পাৰে যিটোকে পিন্ধে সেইটোকে ট্ৰেণ্ডিঙত গুচি যায় কেতিয়াবা গতিকে মোৰ লোকটো কি হৈছে এইটো হৈছে মানাৰ এটা ক্ৰপটপ যিহেতুকে মোৰ মেক্সিমাম ব্লাউজ আৰু কাপোৰ গুৱাহাটীত আছে এই মুহূৰ্তত গতিকে চিন্তা কৰিলোঁ যে এই ৰঙা শাড়ীখনৰ লগত কি মিলিব পাৰে এইখন শাড়ীৰ লগত গতিকে বহনা গাখৰিটো ইয়াতো আছে গুৱাহাটীতো আছে গতিকে চিন্তা কৰি কৰি পালোঁগৈ মানাৰ টপটো আলনাতে দেখিলোঁ আৰু চাওক বেলেগ এটা মানে কিবা ডিজাইন এটা হৈ যোৱা নাইনে বেয়াও লগা নাই কিন্তু নহয়নে কেতিয়াবা মানাৰ নিচিনা ছোৱালী যাৰ আছে মোৰ নিচিনা মাক যি হয় তেওঁলোকে কেতিয়াবা ব্লাউজ বিচাৰি নেপালে মোৰ ফৰ্মুল এপ্লাই কৰিব পাৰে মই এই হাতখন নিকদে টাইট কৰি দিব খুজিছিলে এনেকৈ হেৰি দি কি কয় যে পিন দি পিন আপ কৰিব খুজিছিলে ক'বচোন নকৰিবা এইটো এটা বেলেগ এটা ভাল লাগিছে মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে ক'ব নিপন এবাৰ তুমি দেখুৱাই দিয়া এই শাড়ীখন দেখুৱাই দিয়া ইমান ধুনীয়া এইখন শাড়ী ৰঙা ৰংটো এইটো বৰ ভাল লাগে নহয়নে শাড়ীখন বৰ ধুনীয়া লাগিছে চাবচোন ফাইনেল লৈ গ'ল মই গহনাখিনি চেঞ্জ কৰিছোঁ ইমান ধুনীয়া জুইলেগিনে একো পিন্ধা নাই যিহেতুকে এইটো নেকটো এনেকুৱা আৰু হাতত এয়া পাৰ্লাৰ এডাল পিন্ধি লৈছোঁ আৰু আনটোতো চেঞ্জ কৰিব থাকিলে বাৰু কিন্তু এইটো মোৰ ছেকেণ্ড লুক শাড়ীখন কেনেকুৱা দেখিছে আকৌ কৈছোঁ দেই বহুত সস্তীয়া শাড়ী বহুত কম দামৰ শাড়ী কিন্তু পিন্ধিবলৈ বহুত আৰাম কটন শাড়ী যে বহুত আৰাম এই ছেকেণ্ড লুক এইটোৱে এতিয়া থাৰ্ড লুকটো আৰু শেষ পৰিমাণ ইমান গৰম উঠিছে বহুত গৰম আজি কেনেবাকৈহে পিন্ধিছোঁ গতিকে দীপক চাল থাৰ্ড লুক আৰু এইটো হৈছে মোৰ থাৰ্ড এণ্ড ফাইনেল লুক ইয়াৰ পাছত আৰু পিন্ধিব নোৱাৰি গতিকে এই এইখন এখন শাড়ী এইখন দেখিছে এইখন বৰ ধুনীয়া কালাৰটো বিৰাট ধুনীয়া ব্লেকৰ লগত খুব ভাল লাগিছে কিন্তু কিন্তু এই ব্লেকটো আপোনালোকে গম পাইছে মানাৰ ট্ৰপ টপ আৰু এনেকুৱা হেণ্ডলুমৰ কটনৰ শাৰীবিলাকৰ লগত যিকোনো ধৰণৰ জুৱেলাৰী মেচিং পিন্ধিবলৈ বহুত ভাল আৰু এই গোটেই তিনিখন শাৰী যে মই পিন্ধিলোঁ ইয়াৰ ভিতৰত মই কমন এটা জুৱেলাৰী পিন্ধি আছোঁ আপোনালোকে যি যি ভালদৰে ভিডিঅ'টো চাইছে মোক ক'ব দেই মই কি পিন্ধি আছোঁ কমন যিয়ে নহওক তিনিওটা লোকে আচলতে নিপনে বেলেগকৈ দিবলৈ চেষ্টা কৰিছে ইউনিক কৰিবলৈ চেষ্টা কৰিছে সচৰাচৰ তেনেকৈ আমি পিন্ধোঁ ন ব্লাউজটো পিন্ধো বা গহনা পিন্ধো তেনেকুৱা কৰিব খোজা নাই গতিকে অকণমান বেলেগ কৰিব খুজিছিলে আৰু বেলেগ কৰিছে আৰু ইয়াত মোৰ সকলোতকৈ পচন্দৰ বস্তু এটা পিন্ধিছোঁ এইটো নাগফলটো মই খুব ভাল পাওঁ নাগফল পিন্ধি সেইকেইডাল ধুনীয়া ধুনীয়া খাৰু তিনিডাল আৰু এইযোৰ মই বহুত বছৰ আগতে কিনা এইযোৰ ইয়াৰী গতিকে কৈছোৱেই শাৰী পিন্ধিছো গতিকে বিভিন্ন ইয়াত চাই মানে বিভিন্ন বেংগলী লোকবিলাক চাই চাইছো বা কেতিয়াবা মনত থকা কিবা লোক এটা কেতিয়াবা নিজৰ ক্ৰিয়েটিভিটিৰে এইটো শুনিছোঁ আৰু সকলোতকৈ আৰু এটা ইণ্টাৰেষ্টিং কথা কামতেই এই শাৰীখনত হেয়াৰ ক্লিপটো কৰি দিয়া হৈছে মানুহে ইচ্ছা কৰিলে কি কি কৰিব নোৱাৰে চাওকচোন মই যদি এনেকে ওলাই যাওঁ কোনোবা এটা পাৰ্টিলেও বা ক'ৰবাত এনেকুৱা গেট টুগেডাৰ এটা কেতিয়াবা যে ড্ৰেছ পডছ দি দিয়ে লব পাৰি নহয় এনেকুৱা এটা লোক যিয়ে ন